তোর এই তুই আছিস লিখি যোৱা 20 তাৰিখৰ পৰা আৰম্ভ হৈছে আমাৰ অনাৰেবল চিএম ছাৰৰ অৰ্ডাৰ। অসমৰ যিমান ডিষ্ট্ৰিক্ট আছে চবতেই আপোনাৰ বিশেষকৈ যিখিনি মানুহ পিকনিক খাই আহে, সেই পিকনিক খাই আহোঁতে যিখিনি গাড়ীৰ চালক আছে এই চালকখিনিক আমি বিশেষকৈ পৰীক্ষণ নিৰীক্ষণ কৰিছোঁ, যাতে তেওঁলোকে মানে মদ খাই গাড়ী নচলায়। কাৰণ আগে পিছে দেখা গৈছে যে মদ খাই গাড়ী চলোৱাৰ কাৰণত বহুত দুৰ্ঘটনা হৈছে পিকনিক পাৰ্টিবিলাকৰ। গতিকে আমি নিজৰ বৰপেটা ডিষ্ট্ৰিক্টত আজি বৰপেটা ৰোডত এইটোকে আমি যিখিনি পিকনিক পাৰ্টি ৰিটাৰ্ণ আহি আছে তেওঁলোকৰ আমি কোনোবা সুৰা পাই চালক পাওঁ নেকি আমি এইটো চালোঁ। আৰু লগতে আমাৰ ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যনত এটা অৰ্ডাৰ হৈছে যে যিখিনি পিলপিলি এইখিনি গধূলি 7টা বজাৰ পিছত চলিব নালাগে। আমি কিন্তু দেখিছোঁ যে নিয়মটো বহুতখিনি পিলপিলি উলংঘা কৰি পেলাই চলাই আছে। আজি কিছু সেনেকুৱা পিলপিলিও আমি জব্দ কৰিছোঁ আৰু তেওঁলোকক আজি এটা সকিয়নি দি পেলাই আমি যাব দিছোঁ। কিন্তু কালিৰ পৰা আমি যদিহে তেওঁলোকক পাওঁ তেনেহ'লে আমি গাড়ীবিলাক জব্দ কৰি পেলাই থানাত ৰাখিবলৈ মানে সেইটো এটা ব্যৱস্থা ল'ব লাগিব। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।